অক্টোবৰত শাসকীয় মিত্ৰজোঁটত হ'ব খহনীয়া। অগপ গণশক্তি বিপিএফৰ কেইবাগৰাকী শীৰ্ষ নেতাই এৰি বদল। দলে বলে আহি শক্তিশালী কৰিব কংগ্ৰেছৰ হাত। ৰাজীৱ ভৱনত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৰিলে এই দাবী। কোনে কোনে যোগদান কৰিব মই নামবিলাক এতিয়াই কোৱাত অসুবিধা হ'ব, কাৰণ আনুষ্ঠানিকতাখিনি গোটেইখিনি শেষ হোৱা নাই। কিন্তু এইটো কথা নিশ্চিত যে আঞ্চলিক ৰাজনীতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত বহুকেইজন নেতা অক্টোবৰ মাহৰ 10-12 তাৰিখমানৰ ভিতৰত আমাৰ দলত যোগদান কৰিব। পিছে মিত্ৰজোঁটৰ সংগ এৰি কংগ্ৰেছত যোগদান কৰিবলগীয়া নেতাকেইগৰাকী কোন কি পৰ্যায়ৰ? শাসনত থকা মিত্ৰজোঁটক কিয় ত্যাগ কৰিবলৈ বাধ্য হৈছে অগপ বিপিএফ আৰু গণশক্তিৰ এই নেতাকেইগৰাকী? শুনক ভূপেন বৰাৰ মুখেৰেই। এতিয়া যদি কোনোবা এটা আঞ্চলিক দলৰ তেওঁ ৰাজ্যিক ভাইচ প্ৰেচিডেণ্ট হয়, তেওঁ ডাঙৰ নে সৰু এটা সেইটো আপোনালোকে সংজ্ঞাটো উলিয়ালোঁ। এইটো কংগ্ৰেছৰ প্ৰতি নহয়, দেশ বচাবৰ কাৰণে, গণতন্ত্ৰ বচাবৰ কাৰণে, সংবিধান বচাবৰ কাৰণে, মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে, নিবনুৱা সমস্যা সমাধান কৰিবৰ কাৰণে, ছয় জনগোষ্ঠী জনজাতি কৰিবৰ কাৰণে, বানপানী গৰাখনীয়া সমাধান কৰিবৰ কাৰণে অসমৰ ৰাইজ এতিয়া সংকল্পবদ্ধ হৈছে এখন মঞ্চত থাকি সেই মঞ্চখনক শক্তিশালী কৰি 24ত বিজেপিক উৎখাত কৰিবৰ কাৰণে। অক্টোবৰেই নহয়, নৱেম্বৰতো ৰাজনীতি তোলপাৰ কৰি কংগ্ৰেছত যোগদান কৰিব বহু কেইগৰাকী জ্যেষ্ঠ ৰাজনৈতিক নেতাই দাবী ভূপেন বৰাৰ। আঞ্চলিক দলৰ কেইবাগৰাকীও বিশিষ্ট নেতা প্ৰথম পৰ্যায়ত আমাৰ দলত যোগদান কৰিব অক্টোবৰত। দ্বিতীয় পৰ্যায়ত আপোনালোকে যি ডাঙৰ শব্দটো ব্যৱহাৰ কৰিছে, আপোনালোকৰ দৃষ্টিভংগীত ডাঙৰ ডাঙৰ নেতাসকলেও নৱেম্বৰ মাহৰ প্ৰথম পষেকত জইন কৰিব। সমান্তৰালকৈ 2024ৰ মহাৰণৰ বাবে দল শক্তিশালী কৰিবলৈ ইটোৰ পিছত সিটো নতুন মিছন হাতত লৈছে প্ৰদেশ কংগ্ৰেছে। প্ৰথম পৰ্যায়ৰ বাগানে বাগানে যাত্ৰা সামৰণি পৰিলেই দলটোৱে ল'ব নতুন কাৰ্যসূচী। চাঙে চাঙে 6 দিন, পাহাৰে পাহাৰে 5 দিন, চৰে চৰে 14 দিন, গাঁৱে গাঁৱে এমাহ কটাব কংগ্ৰেছে। কাৰ্যসূচী লৈছোঁ চাঙে চাঙে কংগ্ৰেছ 6 দিন থাকিব। গোটেই কংগ্ৰেছ নৈপৰীয়া ৰাইজৰ মাজত চাঙে চাঙে থাকিব 6 দিন, তাৰপিছত পাহাৰে পাহাৰে থাকিব কংগ্ৰেছ 5 দিন, তাৰপিছত চৰে চৰে থাকিম 14 দিন গোটেই অসমত, গাঁৱে গাঁৱে গোটেই মাহটো আমি ঠিক কৰিছোঁ। ইফালে বিজেপিৰ মিছন 12+ সন্দৰ্ভত ভূপেন বৰাই এইবাৰ সুৰ সলনি কৰি ক'লে ইণ্ডিয়াই 14খন আসনত প্ৰাৰ্থী দিব, কেইখনত জিকিব সেয়া জনতাইহে ক'ব। বিৰোধী ঐক্য বা ইণ্ডিয়া, আমি 14খনতে খেলিম, আমি দিল্লীত চৰকাৰ কৰিম। মইতো আপোনাক আজিও কৈছোঁ 14খনত আমি খেলিম, 14খনত আমি আজি মই কিয় ক'ম জিকিব বুলি। 14খনত খেলাটো দায়িত্ব আমাৰ, যোগ্য প্ৰাৰ্থী দিয়া দায়িত্ব আমাৰ, প্ৰচাৰ কৰা দায়িত্ব আমাৰ। সিদ্ধান্ত যোনে মূল্যবৃদ্ধিত ভুগি আছে তেওঁলোকে ল'ব, সিদ্ধান্ত যোনে নিবনুৱা সমস্যাত ভুগি আছে তেওঁলোকে ল'ব, সিদ্ধান্ত যোনে দুৰ্নীতি ভ্ৰষ্টাচাৰৰ পৰা অসমক মুক্তি কৰিব বিচাৰিছে তেওঁলোকে ল'ব। ভিডিঅ' জাৰ্নেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।